Kai Agbohise, Anmol Mary, Ultra Light Tea Time Bite, Amul, The Taste of India, Indica Edgy Hair Color, Good Night Advanced Active Plus, B Blunt Salon Secret Hair Color, You Are Shining, Aru, Nerolac Suraksha. Pride East Entertainment's presence. মোর বিয়ার কি হবো দাদা বয়স নিমলে বলে সুতিয়া মাস্টরে তো রিজেক্ট করলাকে এ তোতকেও কম বয়সে আপি লাগে না তা কিবা সরু নয় ডাঙাল লাগে বলে মুগতে কোয়াল বলে ভাবছি কই দিবা সরু মুশ্রে হবা পারো কইথা জেঠতে পারা ওকের পাই বলে কালি অপূর্বদার লগত মাল খাইছিল ভাই অপূর্ব আর কম হেমন্ত দাইদাকে হিতেশ্বর ভাইয়া এ হলা বেজন আকতে খর হেমন্ত ঘর মদাহি ওটা কথা কিন্তু অপূর্বতে গেলামাল না হই ওই স্ট্যান্ডার্ড রাখি খায় ভদ্র বিরাট বিরাট ভাল মানুষ ভাই হলেও ফেনালের বোতলত হাফ বহি থাকা কথা যেন হল ল তোমার মত বহি খাম বলে দশ টাকার কিনি আনছো তয়ে খা দুয়ো মিলে খাম হ মনে খাও কিয়া এবু খালেচোন আজিকালি উগাই থাকিব লাগে বুকুখনো কিবা জ্বলা পোৱা কয় ও এলো বুকু জ্বলা পোৰা কাৰণ বেলেগ দা কি বেলেগ অ ও হ্যালো এক মিনিটৰ কাৰণে আইলো তুমিও বাবা আপোনাৰ তাকৰীয় সময় এইটোকে বহিব বিচৰা নাই মোৰ গল্পটো গল্পটো পঢ়িবলৈ একদম সময় পোৱা নাই সেইটো নপঢ়াই ভালেই হৈছে সেইটো মোক দেখ বহুত ভুল আছে গল্পটোত ৰাতি পঢ়ি চাইছিলোঁ এইটো পঢ়িব ৰাতি লিখিছিলোঁ নতুন গল্প নেকি এইটো আৰু গল্প নহয় কবিতা গল্প কবিতা একো কথা নাই না মনৰ ভাৱ প্ৰকাশ কৰা মাধ্যমতা গল্প কবিতা ইত্যাদি ইত্যাদি হয় হয় চাকচোন এয়া কবিতাটোৰচোন নামেই দিয়া নাই দেও ৰ'ব এটা নাম পটককে নালাগে অকণমান ভাবি চিন্তি দিলে ভাল হ'ব নেকি নালাগে ৰ'ব ইনষ্টেণ্ট দিলে বেছি ভাল হ'ব বুলি বিবেচনা কৰিছোঁ হওক গল্পটোৰ নাম আছিল বন্দিতাৰ বিয়ানুভৱ নাম একেটাই থাকক নেকি এ ৰ'ব হেৰুৱা প্ৰেমৰ সুবাস বিচাৰি এইটোৱে ভাল হ'ব দিয়ক হ'ব দিয়ক তে মই গেলোঁ এ প্ৰেমলতা এ ৰ এ প্ৰেমলতা বৌৰে গোটেই কান্দা কাটা কৰিছে জানা না মনটোত বহুত দুখ পেছি দে এতিয়াও তই চাকৰিটো দিলি মনটোত অলপ ভাল লাগিল ঐ অ মনটো বেছি দুখ কৰি থাকাই মই জয়গাত্ন মামাটিত থৈ আহিছোঁ থাকক দে তাতে দুইদিনমান অ মামীৰ আৰু মাজতে মস্ত টান বেমাৰ গেল মামাহঁতে ভাল পাব দেচোন ৰাতি ৰাতি তাই ভাতকেইটা ৰান্ধি দিব পাৰিব অ জয়কান্ত মামা আৰু কুকুৰী কানা মানুহ না হয় নে কি ও বহু বছৰ হল ইটা মামা বহু ভাল হৈছে দে আগতকে দেখা পায় পাব যা দেখা ভাল হোৱা বুলি কলে যে আগতে মস্ত কিৰপি নাছিল ধনী মানুহ দেচোন ঐবাৰ মামীৰ বেমাৰত ফফলা হৈ গৈছে যাই বাচাই লাইনত আহি গৈছে ও 500 টকা নচলে বুলি কৰ পিছদিনা খালে যি বহু দুই নম্বৰী মানুহ যি ভিক্ষাৰী হৈ গৈছে ঐহিকে মামীৰো অসু কৰাৰ পিছত এক মাহৰ ভিতৰতে মামাই গোটাই দেউলীয়া হৈ গৈছে কি হ'ল ভোলা ৰাতিটোৰ ভিতৰতে পাৰ্টি চেঞ্জ কৰি দিলি নেকি ভোলা দা দুৰ্নীতি কৰা পক্ষত থাকিব নালাগে চৰকাৰ কোনে গঠন কৰিব কোন পেৱাৰত আহিব কাৰ পেৱাৰ কিমান বিবেচনা কৰিলেই হ'ল এই ঠক খাবি কৈ থলো মই মোৰ পেৱাৰ কিমান দেখিছেই নহয় ভোলা দা অ' ছাৰ বয়া নাপ দিয়ক মোৰ চাকৰিটো হ'ব লাগিব ভাই এই প্ৰেম এই প্ৰেমলে তাৰ অচোন ৰ হেৰ মূৰ্খ ক'ৰবাত গছত লাগেনে সি কুকুৰে ভাবিছে প্ৰেমলতাই চাকৰিটি নি মালতীক দিব হেৰ মই হেডমাষ্টৰ হৈ নোৱাৰোঁ তাই পিয়নৰ চাকৰি কৰি মালতীক চাকৰি দিব কথাটো চাচোন তই হেই এনেকুৱা হ'লে মই হাত কাটি মাটিত পেলাই দিম তোৰ আকৌ কি হ'ল মুডত আছ যে গুলিয়াই দিম মই কি
গুলিয়ে দিম একফালৰ পৰা কাকো জিন্দা নাৰাখো মই হেৰ কেৰেপা তই পাগল হলি নেকি কাক গুলিয়াই মাৰ মাৰি পেলাম একফালৰ পৰা সবকে মাৰি পেলাম সুনীতাক গুলিয়াই দিম ফাইনেল এই কিয় সুনীতাক গুলিয়ে সুনীতাৰ গায় নাই বুলি ভাবিছা নাকি সুনীতাৰ বাইপাক ইটাও জিনিছ হৈ আছে বাছা বাবা তেতিয়া পাৰা মচলা দিব তো হয় নাকি আগে বাপেকক গুই লম তাৰপিছত সুনীতাক গুই লম এই কেৰেপা নিজকে কি বুলি ভাবানো বেছি বকি নাথকিবি সুনীতার বাপাকে হাত কাটি গোল তমলে দিব বাসা ঐ তোক ইয়াত কি লাগে সাগে সার ইয়ার কথা ও মই খুদিছো তোক ইয়াত কি লাগে দে স্যার ফুলে তাকে আনু হই যাব দরে আনগে যা বা পার্টি নি কি হে স্যার দাঙাত তো লগতে আর এটা হরু আনবা দাও তিনরে হই যাব তে মই আহু স্যার গুড বাই লি বইবা নেতবো আজি আপনি আর মই দু আরামত খাম লগবাল্লি যাতা হবো বান্দার ও ওলা তো এটা যা যা স্যার আই প্রেমলতা তলে যা তাত গই পেলায় ভাত রানি দেগে বাসন ধুই দেগে মালতি চাকরি হব যা যা বা মালে মানুষ বহুত তো লোক লগি নামে নে স্যার হব দেওক জিন্দেগীত মনত থাকব রাখিবি কোনে হাক দিছে রাখি বলে এটা যা যা আউট না খাও হে স্যার আপনার ঘরত পানি এক তো পাও না খাও এই না খালা হব তো যা দগাবাস করবার এইখন গাঁৱে মোক আমুৱাই আনিছে কবালে গুচি যাবলৈ পোৱা হলেও ভাল আছিল মায়ে ভাল কৈছে অন্তত জীৱনৰ শেষ দিনকেইটা নিজকে ভগৱানৰ চৰণত চিৰেণ্ডাৰ কৰিলে ময়ো চাইছো কেইটামান দিন জীৱনৰ মায়ামুখ লাহে লাহে শেষ হৈ আহিছে গাঁৱটো ৱেৰ ভিতৰত সোমাই পোৱা নিচিনাকে ময়ো কেতিয়াবা কোনোবা মন্দিৰ চৌহদত সোমাই পৰিম অ খামাকে ভীমকলটো গাঁৱটো ৱেৰ ভিতৰত সোমাবলৈ নেপালে পেহী পালে টোপনি কোলাত অ পেহী পেহী কিয়ে তোক নিলগা হেন হৈছিলে কালি গজমুৰাকে পাই বেহুজ হৈ আহি বিচনাত বাগাত দিলাক না মই তোর তাকে আহিলো যদিও গজমুৰা মৰণ নহৰ কথা ভাবি ভাবি তোক নি নাহিলে ৰাতি অ তাৰমানে মই যে কিবা বলকে আছিলো একো কাণতে নুসুমাল শুনিয়ে আছিলো ৰ মাজতে নাগমেন চকু লাগি গেল না কোৱাচোন মই কি কৈ আছিলো মাহীৰ পুতেক তুই ছয়েটা ডিমা উহ খাইছি আৰু পাছত আমলেট কৰি খাওঁতে প্ৰেচাৰ উঠাৰ কথা কৈ আছিলি অ মাই গুড কি হলে সেই সত্যযুগোপা কলিযুগলৈ তুমি শুয়ে আছা আৰু ময়ো অকলে অকলে সত্যযুগোপা কলিযুগলৈ বলকে আছো বহা ফিকা চাহ একাপ একাপ খালে তোমাৰ টোপনি ভাঙিব ৰবা তন্থে সুদা চলা কাটা পিন্ধি কেনকে আছা এই ঠাণ্ডা পোনাই এই আমি ঠাণ্ডা কাপোৰ উলিওৱাই নাই কথাতে আছে নহয় আছে কাপোৰ আছে যাৰ নাই কাপোৰ নাই যাৰ আপুনি অলপ বহকচোন মই অলপ বজাৰ পৰা আহোঁ ঐ মই বজাৰ পৰা যা সি ঠাণ্ডা নাপো বাবা এই নাপায় নাপায় আই জয়ার নাম লৈ লৈ যাবি ঠাণ্ডা নেপাও যা ঐ তোক এটা কথা সুধো সুধো বুলি সোধাই হোৱা নাই নহয় ৰীতাৰ কথা মই সুধিবি হেৰৌ তোৰ ৰীতাৰ নাম শুনাৰ লগে লগে খং উঠা আৰম্ভ হ'লেই নে তোৰ দৰে হৈছে কি মোৰ দৰে হৈছে জয়াৰ কথা ক'লে যে তোৰ খং উঠে তন্থে ঠাণ্ডা পোনাই বাবা অ খুইদ হয় অৱশ্যে এবাৰ ঠাণ্ডা বেছি পৰিব নেকি বকচোন বক আপুনি বহুত ঠাণ্ডা পাইছে ন তাকেতোৱে বাবা মোৰ ঠাণ্ডাও বেছি গৰমো বেছি তন্থে সুদা চলা কাটা পিন্ধি কেনকে আছা এই ঠাণ্ডা পোনাই এই আমি ঠাণ্ডা কাপোৰ উলিওৱাই নাই কথাতে আছে নহয় আছে কাপোৰ আছে যাৰ নাই কাপোৰ নাই যাৰ আপুনি অলপ বহকচোন মই অলপ বজাৰ পৰা আহোঁ ঐ মই বজাৰ পৰা যা সি ঠাণ্ডা নাপো বাবা এই নাপায় নাপায় আই জয়াৰ নাম লৈ লৈ যাবি ঠাণ্ডা নেপাও যা কি জয়াৰ নাম লৈ জয়াৰ কথা ক'লে তাৰ বৰ খং উঠে খং উঠিলে সি ঠাণ্ডা গৰম গমেই নাপায় তাৰ খং উঠিলে বৰ মজা লাগে তন্থৰ কান্দ গেলা কওক খুইদ এনাই আগবাৰ আহিলো দে আকলা আকলি ঘৰটোত কি কৰা ভাতে ৰান্ধা যাম ৰাৰতি নাই নাই চাকৰিটো নহব বুলি শুনি কম কান্দছি মনটো ভাল লাগক বুলি ভাবি বাবাই তাইক নি জয়কান্ত মইমীয়াক থৈ আহিছি ও কথাত কথা লৈ ৰ বাবা
বুধেশ্বরে কিবা বস্তু আনবা বাজারত গেল অ সব আনিলে নিমখ আনিব পাহিল এইসা দিন কেনকে বদলি গেছি আগর দিনত এনকে দোকান সমান নাছিল পাকঘরর বস্তু কিবা এটা নহ হলি ও কাপ এটা ও বাটি এটা লৈ ইঘরে সিঘরক যাই ধারে আনছিল সেই হিচাপে ধারো মাইছিল দেচোন আমি কত বস্তু এনকে ধারে আনছিলো ও সেই হিচাপত ধারো মাইছিলো হয় হয় খুঁজ সেইবোৰ দিনৰ নাই এতিয়া মানুহবোৰে সেই চিষ্টেমত চলিবলৈ লাজ পোৱা হ'ল আজিৰ মানুহে লাজ পায় দে আমি হলি লাজ পোৱা নাছিলো হিচাপ মতে ঘূৰেও দিছিলো দেচোন ও বাবা দিয়ে আগবাতি দিছোঁ মই ঘূৰে দিম দে হিচাপ মতে কালি দিম দে কি দি দি কৰি আছে খুঁজ চেনি চেনি আগবাতি দিয়ে চাহ খাব নাপে কিবা হামি আহি আছে দিয়ক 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 হাও ইয়ে ইয়ে বেটা দুয়ো বেউজ হয়ে আছে ফফলা হয়ে গেছি আন পাও দুয়োরে ভিতার এটা ফুল দুটাই হেক করবে নইলাক আউন্দরে ভিতার খান যে ফফলা খাটাং এ বহুখিনি আছে এ মারিয়ে দেওঁ র আমাকো নহব তথাপি টুপনিটো ভাল লাগিব পাৰি হাও বেটাৰ গুইলি দিয়াৰ ৰহস্য ভাগ ভোলা ভাগ এতিয়া বেছি সময় থকাটো তোৰ কাৰণে ভাল নহব কি বিচাৰিছা এ তুমি সঁচাই একো পোৱা নাই পিহি কি বস্তু কেইনা আৰুইছি কালি হৰিছি হা কালি দেখোন তই আমাৰ তাকে অহাই নাইয়ে মৰণ নহ গেল কুক কি বস্তু এ ছাৰৰ ঘৰটোতো চাব বাকী নাই গেল কুট মালটো কি ভাবি আছা এ তোমার বুড়া বাখুদের কসম তুমি একো পা নাই পিহি মরণ নহ হগ্নেহ একো বস্তু পা নাই মুই বস্তু তো কি এ কলম কলম খনার কলম পড়িছো মোক পড়িব দিছা যে কেনে হৈছে বাৰু এ ভাল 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 হৈছে কবিতাটো মার্ভেলাস কবিতা কবিতাৰ নাম কি আছিল কি হল আবেগ হিয়রণ দিলু বিসর্জন সব পানি হয়ে গেল ও রামায়ণ পড়া শেষ হল লাস্টত হচ্ছে সীতা রামর মায়াক আছিল নাকি ও ভোলা ডাঙরিয়া বহিছে আপোনাক কথা আশা সোধোনে হেই পারমিশন কিয় লবা লাগে সুধক কিউ দে নহয় মানে কেপারঙা কিবা তো হয়েছে জানেনে কি হয়েছে তার কব ন কিবা পাগল নিচিনা আচরণ করেছে মোক বাততে লগ পাই কিবা কিবি সুধি আছে কি উঠলাকনু কথাবোর কোনো লাগবান নাই বুঝছেনে মোক সুধিছে তই কিবা পাইছ নেকি কিবা এটা কি কিবা এটাও সেইটো নকয় বুঝছেনে বারে বারে খালি সুধে আমার মত কিবা এরিছিল নেকি আমি পাইছো নেকি কিয় ভোলা কর্ম কি হেৰাইছে কিবা হৰিছি মোক আকৌ কোৱা নাই দেখোন মোকো একো কোৱা নাই কেৱল সোধে পাইছ নেকি মই বোলো বস্তুটো কি আকৌ ধমকি দিয়ে তোক ধমকি অঁ কয় কি নাইপ যদি ভাল কথা পাইছ যদি চেলে দিম ঘূৰিলে দিম বুলি কোৱা নাই নাই কোৱা চেলে দিম বুলি কৈছে হৌ
ও বেতার মাদলি হৰিছি এন পাও কি মাদলি ও ভুলা কৰম এ সুৰ কৰা মানু না মই নলু কি টাকা বছৰ দি পেলে ৰে আনা ৰাইটা কৰ তৰপে হা হৰ মাদলি এটা লুছি ও হে তু মাদলি থাকিলি বুলে তামা মা হগাই ভাই ৰসুন ৰ ফোন এটা কৰিলো ঐ তোমাতে খবৰ খাতি কৰ মই পলককে আহি আছো ৰ ন দেৰি গুনে টেনচনত আছে যে থৈছি ৰব এ এ কৰপা এ কি হৰিছে তোৰ Huh? Hello. কি হে কক পলয় অ তুমি মই মানে আসলে কি বাটা বস্তুই দি আহিলু তাকে আনি বলে মোর কবিতা তো এ বড়িয়া বড়িয়া খুব ভাল হইছে তোমার কবিতা তো এটা বিশ্লেষণাত্মক দৃষ্টিভঙ্গী রে গঠনমূলক সমাজ পরিবর্তন কলে ভুলব বিবর্তনের বিষয়ে দুআহার মান কলে ভাল পাম এ রাম ইমান আবেগিক নহবা প্লিজ ইমান লিখিত কলেই মই বুঝি পাও যে তুমি আবেগিক হৈছা আৰু লিখিত কবলৈ ষ্টাৰ্ট কৰি দিছা অকল আবেগিক হোৱা বুলি কলে ভুল হ'ব মই প্ৰচুৰ পৰিমাণে হিহৰিত হ'বলৈ বাধ্যতা হৈছো হ অ' মাই গড আকৌ ভাষা আকৌ লিখিত হেল্ল' কোনোৱে দেখোন মোৰ মন হিহৰিত কিয় কিয় এই শিহৰণ মোৰ কবিতাটোৰ আপুনি পাঠক পঢ়িছো মোক পঢ়িব দিছা যে কেনে হৈছে বাৰু এই ভাল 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 হৈছে কবিতাটো মাৰভেলাচ কবিতা কবিতাৰ নাম কি আছিল কি হ'ল আবেগ হিয়ৰণ দিলু বিসৰ্জন সব পানী হৈ গেল অ ৰামায়ণ পঢ়া শেষ হ'ল লাষ্টত হৈছে সীতা ৰামৰ মায়াক আছিল নেকি কবিতাৰ নামে পাই আছি মনত মনত পৰিব ৰবা এয়া হেৰুৱা ফুলৰ সুবাস বিচাৰি কাষেদি গেল উপাধি নেগেল ফুলৰ জেগাত প্ৰেম হ'ব হেৰুৱা প্ৰেমৰ সুবাস বিচাৰি একে একে প্ৰেম ফুল একে প্ৰেম হ'ল এপাহি গোলাপ প্ৰেম চলি আছে গোলাপ ফুলি আছে গোলাপ পাহৰ যেতিয়া বয়স হয় এটা এটাকৈ পাহিবোৰ সৰি যায় মানে পাহি শূন্য হৈ যায় চ' প্ৰেম আৰু গোলাপ একেই সেই দৃষ্টিভংগীমাৰ পৰা একে চেম একে সঁচা কথা সেইকাৰণে কবিতাটোৰ নাম হ'ব পাৰে হেৰুৱা ফুলৰ সুবাস বিচাৰি সেইফালৰ পৰা ভাবি চালে হয় না এটা কাম কৰোঁ হেৰুৱা ফুলৰ জেগাত মৰহা ফুল দিব পাৰি নেকি ভাবি চাইছোঁহে আকৌ এ পাৰি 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 নামহে যি খুচি তাকে দিব পাৰিবা মৰহা ফুলৰ সুবাস বিচাৰি দিব পাৰিবা কিন্তু এটা কথা হ'ব মৰহি যোৱা ফুলপাহৰ সুবাস থাকিব জানো মৰহিয়ে গ'ল যেতিয়া সুবাস থাকিব কেনেকে মৰহা ফুলপাহত পাৰফিউম মাৰিলেহে হ'ব একদিন শনিবাৰ মঙলবাৰ লৈ অলবি মাই দয়ে যাই বাইলে চা মন্দিৰত সেৱা কৰি আহিম দে মাইৰ বহুত মাহিত্য ময়ো ভাবি আছিলো যাম বুলি এদিন দুয়ো যাম দিয়া ববহী সঁচাই বস্তুটো বনাই কি হে আইছানো কে পাদা তই পাইছা নাকি কি বস্তু আকৌ বনাই নাই পোৱা কিন্তু বস্তুটোনো কি মোৰ তো চিক্ৰেট বস্তু হেৰাইছি হে অ পেহী কেপাদা কি বস্তু হেৰাইছেনো কবাতো নৰু মণি আৰু সাপৰ দৰে কালিৰ পৰা পাগলা উঠি আছে দেখোন কি মনোহাৰী সাপ মনোহাৰী নহয় এ মণিহাৰ সাপ চব সাপ নহয় কিছুমান সাপ সেই কিছুমান দেবাংগ সাপৰ গাত মণি থাকে মণি অ বৰ মূল্যৱান মণি ৰাতি পোহৰ কৰি থৈ হেনে সাপে ৰাতি উইলে থৈ চাইৰফালে পোহৰ দি আধাৰ খাই থাকে হেনেতে কোনোবা মানুহে দেখা পালি দূৰৰ পৰা বোকা মাটি বা গোবৰ মাটি চিটে মণিটো ঢাকি থৈ আৰু সাপটোই পোহৰটো দেখা নাপে পাগলা উঠি ঘূৰি ফুৰে অ তাৰপিছত সাপটো কি হয় অ সেই মণিটো মানে যায় ৰাতিপুৱা লৈ আহে আৰু সাপটোই মণিটো বিচৰি বিচৰি খাৱলো ভাত দি এসময়ত মৰি যায় সেই মণিটো যাত তাতে থাকে সেই মানুহ জয় জয় ময় মই হৈ অ সাপৰ টৰ্চ লাইট ছিষ্টেম বস্তু মানে তোমাৰ আছেনে কি পেহী থাকব যা সেই মণি থাকলি এই ভাঙা ঘৰত থাকো দালানত থাকলো হৈ হে তাকে কলো হেকেৰ পাই অ মণিহাৰ সাপৰ দৰে পাগলা উঠি আছে সব বুজি পালো ছাৰ মোৰ হৰ বস্তুটো ই ঘূৰাই পাইছি ঐ ভালে ভালে ঘূৰাই দিবি প্ৰমাণ হলি চেলে দিম কিন্তু দম নিদিবি দে বিধানসত
মাথা চকরি ঘুরে যাব গুইলে দিম পাসা ঠিক দছি হুবা জি কোনো হুবা হবা পারে ফুলর হুবা পারফিউমর হুবা রন্ধা মাছ মাংস হুবা পকা কথাল হুবা মুঠতে হুবা আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি প্লান সেলু সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা।